বলিউডৰ কাইদাত লণ্ডনত মোদীৰ সভা। মোদীৰ ভাষণৰ পূৰ্বে নৃত্য গীতৰ অনুষ্ঠান। এয়া লণ্ডন স্থিত ৰয়েল পেলেচৰ দৃশ্য। প্ৰৱাসী ভাৰতীয়সকলৰ সৈতে মিলিত হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। প্ৰধানমন্ত্ৰী মোদীৰ আগমনৰ পূৰ্বে অনুষ্ঠিত হৈছে বিশেষ সাংস্কৃতিক অনুষ্ঠান। সম্পূৰ্ণ বলিউডী কায়দাত অনুষ্ঠিত হৈছে এই অনুষ্ঠান। এটা সময়ত অভিবাদন জনায় প্ৰধানমন্ত্ৰী প্ৰৱেশ, চৌদিশে মোদী মোদী ধন। এয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। লণ্ডনৰ ৰয়েল পেলেচত এইদৰে প্ৰৱেশ কৰিছে প্ৰধানমন্ত্ৰী, হাত জোকাৰি অভিবাদন জনাইছে প্ৰধানমন্ত্ৰী। দুঘণ্টা ধৰি প্ৰধানমন্ত্ৰী মোদীৰ ভাষণ। প্ৰশ্নকৰ্তাৰ ৰূপত চেঞ্চৰ বোৰ্ডৰ অধ্যক্ষ প্ৰসূন যোশী। ধৰ্ষণ সংক্ৰান্তত বুক খুলিলে মোদীয়ে, ধৰ্ষণক লৈ ৰাজনীতি কৰা উচিত নহয়। জব কিছি ছোটি বালিকা পৰ বলাৎকাৰ হোতা হে, কিতনি দৰ্দনাক ঘটনা হে জি। লেকিন ক্যা হম ইয়ে কহেঙ্গে কি তুমাৰি চৰকাৰ মে ইতনে হোতে থে, মেৰি চৰকাৰ মে ইতনে হোতে হে? মই সমজতা হু ইছসে বড়া গলত ৰাস্তা নাই হো সকতা হে। বলাৎকাৰ বলাৎকাৰ হোতা হে, এক বেটি কে সাথ ইয়ে অত্যাচার কেসে সহন কর সকতে হ্যায়। আর ইসলিয়ে মানে লাল কিলে পর সে এক নয়ে তরিকে সে ইস বিষয় কো প্রস্তুত কিয়া থা। মানে কহা আগে বেটি শাম কো দের সে আতি হ্যায় তো হর মা বাপ পুতে কহা গই থি, কো গই থি, কিসকো মিলি থি, ফোন পে বাত করতে মা দেখতে হে বাত বন্ধ করো, কিসে বাত করতে, কিসকে বাত করতে। আরে বেটিও কো তো সব পুছ রহে হো, কবি বেটো কো তো পুছো কহা গয়ে থে। প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে প্রবাসী ভারতীয়সকলক সম্বোধন করে কেতবর গুরুত্বপূর্ণ তথ্য আগবায়। প্রথমবারের মধ্যে সার্জিক্যাল স্ট্রাইকর কথা কলে প্রধানমন্ত্রী। পাকিস্তানি সেনার মৃতদেহ লই যাবল পাকিস্তানক কইছিল ভারতে। মিডিয়া ওহা পৌঁছে সে পেলে পাকিস্তান কি ফৌজ কো ফোন করকে বতা দো কি আজ রাত হমনে ইয়ে কিয়া হ্যায়, ये लाशें वहाँ पड़ी होगी, तुम्हें समय हो तो जाकर के ले आओ। हम सुबह 11 बजे से उनको फ़ोन लगाने की कोशिश कर रहे थे, फ़ोन पर आने से डरते थे, आ नहीं रहे थे। मैं इधर पत्रकारों को बुला करके रखा हुआ था, हमारे आर्मी अफसर खड़े थे, पत्रकारों को आश्चर्य हो रहा था कि क्या बात है, हमको बुलाया है कोई बता नहीं रहे। मैंने कहा पत्रकार बैठे हैं उनको बिठाइए, थोड़े वो नाराज़ हो जाएंगे, लेकिन সবসে পহলে পাকিস্তান সে বাত করো হমনে কিয়া হ্যায়, ছুপায়া নেই হমনে। 12 বজে ও টেলিফোন পে আয়ে, উনসে বাত হুই, উনকো বতায়া কি এসা এসা হুয়া হ্যায় আর হমনে কিয়া হ্যায়। আর তব জা করকে হমনে হিন্দুস্তান কি মিডিয়া কো আর দুনিয়া কো বতায়া কি ভারত কি সেনা কা ইয়ে অধিকার থা ন্যায় কো প্রাপ্ত করনে কা আর হমনে কিয়া। প্রবাসী ভারতীয় সকলের হইতে আলোচনার মিলিত হয়ে প্রধানমন্ত্রী মোদিয়ে দেশৰ উন্নয়নৰ বিভিন্ন আঁচনিৰ বিষয়ে উল্লেখ কৰে। প্ৰধানমন্ত্ৰীৰ মতে বিমুদ্ৰাকৰণক লৈ বিভিন্ন টেলিভিজন চেনেলত চৰকাৰক সমালোচনা কৰা হৈছিল যদিও কাৰ্যত দেশবাসীয়ে এই বিমুদ্ৰাকৰণক মানি লৈছিল। মোদীয়ে ইমান শক্তি কেনেকৈ পায়? দৈনিক প্ৰধানমন্ত্ৰীয়ে কি খায়? মই পিছলে দু দশক চে কৰিব কৰিব 20 চাল চে ডেইলি 1 কেজি 2 কেজি গালিয়া খাতা হওঁ। দুঘণ্টাৰো অধিক সময় ধৰি প্ৰধানমন্ত্ৰী মোদীয়ে দিয়া এই ভাষণ অনুষ্ঠানত বৃহৎ সংখ্যক প্ৰৱাসী ভাৰতীয় উপস্থিত আছিল। মোদীৰ ভাষণত আপ্লুত হৈ পৰে প্ৰৱাসী ভাৰতীয়। ব্যুৰো ৰিপৰ্ট, DY360।